যোগীঘোপাত কৰেয়া পাহাৰ খনন কাৰ্যৰ বিৰুদ্ধে উত্তৰ শালমৰা জিলা আমচুৰ উত্তাল প্ৰতিবাদ। যোৱা কিছুদিনৰ পৰা বঙাইগাঁও জিলাৰ যোগীঘোপা কৰেয়া পাহাৰখন বহিৰাগত RSBI নামৰ কোম্পানীটোৱে বেআইনীভাৱে পৰিৱেশ বিনষ্ট কৰি পাহাৰখন খনন কৰি ধ্বংস কৰা পৰিলক্ষিত হৈছে। সেয়ে সদৌ সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচুৰ উত্তৰ শালমৰা জিলা সমিতিৰ উদ্যোগত আৰু বিভিন্ন আঞ্চলিক সমিতিৰ সহযোগত আজি 15/7/2022 ইংৰাজী তাৰিখ শুক্ৰবাৰ দিনৰ 10 বজাত উক্ত খনন কাৰ্যৰ বিৰুদ্ধে খননস্থলীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি অহা 14 ঘণ্টাৰ ভিতৰতে খনন কাৰ্য বন্ধ কৰিবলৈ অসম চৰকাৰ, বঙাইগাঁও জিলা প্ৰশাসন আৰু বিভাগীয় কৰ্তৃপক্ষ দাবী জনায়। খনন কাৰ্য বন্ধ নকৰিলে অনাগত দিনত তীব্ৰতৰভাৱে গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব বুলি জিলা সমিতিৰ সভাপতি বাহাৰুল ইছলামে জনাইছে। বঙাইগাঁৱৰ পৰা ষ্টাফ ৰিপৰ্টাৰ প্ৰফুল্ল কুমাৰ দাস। আজি প্ৰায় এমাহৰ পৰাই আমাৰ বঙাইগাঁও জিলাৰ যোগীঘোপা কৰেয়া পাহাৰত এটি বহিৰাগত কোম্পানীয়ে RSBI নামৰ এটা কোম্পানীয়ে তেখেতলৈ সম্পূৰ্ণৰূপে অবৈধভাৱে পাহাৰৰ খনন কাৰ্য চলাইছে। আমাৰ পিছফালে আপোনালোকে দেখা পাব যে তেখেতসকলে হাজাৰ হাজাৰ ডাম্পাৰ মাটি ইতিমধ্যে খনন কৰিছে সম্পূৰ্ণ অবৈধভাৱে, যাৰ বাবে আজি আমি সদৌ সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচুৰ উত্তৰ শালমৰা জিলা সমিতিৰ ফালৰ পৰা আমি ইয়াতে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমাৰ বঙাইগাঁও জিলা প্ৰশাসন আমি আহ্বান জনাইছোঁ, আমি দাবী উত্থাপন কৰিছোঁ যে অহা 24 ঘণ্টাৰ ভিতৰত এই খনন কাৰ্য বন্ধ কৰিব লাগে। অন্যথা কিন্তু আমি সদৌ সংখ্যালঘু ছাত্ৰ ইউনিয়ন আমচে অনাগত দিনত তীব্ৰতৰভাৱে আমি ভয়ংকৰ আন্দোলন গঢ়ি তুলিম। আমাৰ এই বিজেপি চৰকাৰখনে যি সময়ত আমাৰ লামডিঙৰ দৰে বনাঞ্চল উচ্ছেদ কাৰ্য চলায়, ঠিক একেটা সময়তে আমাৰ বঙাইগাঁও জিলাৰ যোগীঘোপাত তেখেতসকলে পাহাৰৰ অবাধ খনন কাৰ্য চলায়। কিন্তু বঙাইগাঁও জিলা প্ৰশাসনৰ ফালৰ পৰা হওক, DFOৰ ফালৰ পৰাই হওক, কোনো ধৰণৰ বন বিষয়ৰ ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ এতিয়ালৈকে কৰা নাই। আমাৰ দৃষ্টিগোচৰ হৈছে বন বিষয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। কিহৰ ভিত্তিত তেখেতসকলে কিহৰ ভিত্তিত এই পাহাৰখন খনন কৰিব পাৰে, প্ৰাকৃতিক সম্পদসমূহ ধ্বংস কৰিব পাৰে, এয়া আমি বঙাইগাঁও জিলা প্ৰশ্ন উত্থাপন কৰিছোঁ আৰু অনতিপলমে আমি বন্ধ কৰিবলৈ আমি আহ্বান জনাইছোঁ। অন্যথা কিন্তু অনাগত দিনত ভয়ংকৰভাৱে আমি গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিম। জিলা প্ৰশাসনৰ পৰা কিবা পাৰ্মিশ্যন থকা বুলি শুনিছোঁ? আমি উপায়ুক্ত মহোদয়, আগৰ উপায়ুক্তই অনুমতি দিছে বুলি কৈছে। মহোদয়ে কিবা অনুমতি প্ৰদান কৰিছে বুলি আমি ফোনযোগে অৱগত হৈছোঁ, কিন্তু কিহৰ ভিত্তিত তেখেতে অনুমতি দিব পাৰে? কাৰণ এটা বনাঞ্চল, এখন পাহাৰ ভংগ কৰিবলৈ কেতিয়াও দিয়া নহয়। প্ৰাকৃতিক সম্পদৰে ভৰপূৰ এই যোগীঘোপাৰ বৃহত্তৰ অঞ্চলৰ ৰাইজৰ ক্ষতি হোৱাকৈ, আমাৰ দেশৰ ক্ষতি হোৱাকৈ কেতিয়াও আমি আমচে এই পাহাৰখনৰ কাৰ্য আমি সহ্য নকৰোঁ, অনতিপলমে বন্ধ কৰিবলৈ আমি দাবী উত্থাপন কৰিছোঁ। অন্যথা আমি তীব্ৰতৰভাৱে আন্দোলন